Okay, well, good evening. আজি পিছবেলা আহিলোঁ আজি আমি ক্লাছ 9 মেথছৰ যিটো কোঅৰ্ডিনেট জিঅ'মেট্ৰি চেপ্টাৰ সেই চেপ্টাৰটো লৈ পেলাই আগবাঢ়িব লৈছোঁ। আশা কৰোঁ তোমালোকে সকলোৱে ভালে আছা। ঠিক আছে, বেছি সময় নষ্ট নকৰোঁ, ডাইৰেক্ট আগবাঢ়োঁ। তোমালোকে দেখিছা ইয়াত মই দুডাল লাইন আঁকি থৈছোঁ, দেখিছা? আৰু ক্লাছ 9 এইটো বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ, কোঅৰ্ডিনেট জিঅ'মেট্ৰি বুলি কয়। ইয়াত দুডাল পাৰপেণ্ডিকুলাৰ লাইন আছে, দেখিছা হয়নে? দুইডাল পাৰপেণ্ডিকুলাৰ লাইন, এডাল হৰাইজেণ্টেল আছে, এডাল ভাৰ্টিকেলি আছে। হৰাইজেণ্টেলি এডাল লাইন আছে আৰু এডাল ভাৰ্টিকেলি আছে, আৰু দুইডাল ইডালে সিডালৰ ওপৰত পাৰপেণ্ডিকুলাৰ হৈ আছে। পাৰপেণ্ডিকুলাৰ মিনছ ইডালে সিডালে 90 ডিগ্ৰীত কাটিছে। আৰু এই যোনডাল হৰাইজেণ্টেল লাইন, এই হৰাইজেণ্টেল লাইনবিলাক আমি কওঁ, আৰু যোনটো হৰাইজেণ্টেল লাইনটো আমি কওঁ এক্স ডেক্স, মানে এক্স এক্সিছ হয়। আৰু যোনডাল ভাৰ্টিকেল লাইন এইডালক আমি কওঁ y ডেছ, অৰ্থাৎ এইডাল y এক্সিছ। আৰু দুইডাল এক্স এক্সিছ আৰু y এক্সিছ য'ত মিট কৰিছে, এই মিট কৰা পইণ্টটোত ইণ্টাৰচেক্ট কৰিছে, এই মিট কৰা পইণ্টটোক আমি কওঁ অৰিজিন O। অৰিজিন বুলি কওঁ আৰু আমি O বুলি কওঁ। ইয়াত আমি জানিবলগীয়া আছে, ইয়াত এটা আমি এক্স এক্সিছ যদি চাওঁ, আমি যদি হৰাইজেণ্টেল লাইনডাল চাওঁ এক্স ডেছ, ইয়াত যোনবিলাক ৰাইট হেণ্ড চাইডে থকা এক্সিছডাল O এক্সৰ, এই গোটেইখিনি আমি যোনটো ইকুৱেলি মাৰ্ক যদি কৰোঁ, ইকুৱেলি যদি মাৰ্ক কৰোঁ 5টা পইণ্ট 1 2 3 4 5 6, তোমালোকে দেখিছা মই ইয়াত পজিটিভ নাম্বাৰ দেখিছোঁ। পজিটিভ নাম্বাৰ দেখিছোঁ মিনছ 1 2 3 4 5 6, অৰ্থাৎ O এক্সৰ এই ইয়াৰ যিমানখিনি ভেলু হ'ব গোটেইখিনি কি হ'ব? পজিটিভ। আৰু O এক্স ডেক্সৰ যোনখিনি নাম্বাৰ হ'ব সেইখিনি হ'ব নিগেটিভ, অৰ্থাৎ এইফালে যিখিনি নম্বৰ আহিব ভেলুটো কি হ'ব? কমি আহে। -1 -2 -3, লাহে লাহে ভেলুটো কমি আহিব। সিমিলাৰলি যোনডাল আমাৰ ভাৰ্টিকেল লাইন আছিলে, ওপৰভাগে থকা লাইনডাল মানে OY, এইখিনি হ'ব পজিটিভ 1 2 3 4 5, অৰ্থাৎ OY ডাল হ'ব পজিটিভ ভেলুবিলাক, আৰু OY ডেছ ইয়াৰ ভেলুবিলাক হ'ব নিগেটিভ 1 2 3 4 5 6, মিনছ -1 -2 -3 -4 -5 -6। এতিয়া আমি শিকিলোঁ যে ইয়াত দুডাল এক্সিছ আছে, এডাল এক্স এক্সিছ আৰু এডাল y এক্সিছ। এক্সৰ এক্সিছক আমি কওঁ এক্স এক্সিছ, আৰু এই এক্সিছক আমি কওঁ y এক্সিছ। আৰু ইয়াত আমি কোঅৰ্ডিনেট বুলি যেতিয়া কৈছোঁ, ইয়াত এক্সৰ ভেলু থাকিব আৰু y ভেলু থাকিব। ইয়াত আমি এতিয়া শিকিবলগীয়া কথা আছে যে কোৱাড্ৰেণ্টৰ কথা আহিব, প্লেন। আৰু এই প্লেনখনত কি বুলি কোৱা হয়? এই গোটেই প্লেনখনক আমি কোৱা হয় কাৰ্টেছিয়ান প্লেন, আৰু এক্সিছবিলাক কোৱা হয় কোঅৰ্ডিনেট এক্সিছ। আৰু তোমালোকে এটা বস্তু চাবা, ইয়াত 4টা কোৱাড্ৰেণ্ট আছে, ফাৰ্ষ্ট কোৱাড্ৰেণ্ট, ছেকেণ্ড কোৱাড্ৰেণ্ট, থাৰ্ড কোৱাড্ৰেণ্ট আৰু ফ'ৰ্থ কোৱাড্ৰেণ্ট। এইটোক আমি ফাৰ্ষ্ট কোৱাড্ৰেণ্ট বুলি কওঁ, ফাৰ্ষ্ট কোৱাড্ৰেণ্ট বুলি কওঁ। এইটো আমি ছেকেণ্ড কোৱাড্ৰেণ্ট বুলি কওঁ, এইটো আমি থাৰ্ড কোৱাড্ৰেণ্ট বুলি কওঁ, আৰু এইটো আমি ফ'ৰ্থ কোৱাড্ৰেণ্ট বুলি কওঁ। আৰু ইয়াত তোমালোকে দেখিছা ইয়াত দুটা পইণ্ট আছে, এক্সৰ পইণ্ট আছে, ৱাইৰ পইণ্ট আছে। এক্স আৰু ৱাই দুটাৰে ভেলু আছে, গতিকে ইয়াত এক্স আৰু যদি আমি ৱাই ধৰোঁ, ইয়াত তোমালোকে দেখিছা এক্সৰ ভেলুবিলাকো পজিটিভ হ'ব আৰু ৱাই ভেলুবিলাকো পজিটিভ হ'ব, মিনছ both the value of x and y will be positive. But in case of second quadrant, the value of x will be negative, and the value of y will be positive. Similarly, in the third quadrant, the value of x, third quadrant A area to hoy, A area to prothome ami x or value sam, x or value ki hobo negative, y value ki hobo নিগেটিভ হ'ব। সিমিলাৰলি ফ'ৰ্থ কোৱাড্ৰেণ্টত সদায় আমি এক্সৰ ভেলু আগতে চাওঁ। ফ'ৰ্থ কোৱাড্ৰেণ্ট এক্সৰ ভেলু কি হ'ব? পজিটিভ, আৰু ৱাই ভেলু কি হ'ব? নিগেটিভ। এতিয়া যদি এটা কুৱেশ্যন সোধে মোক, ছাপ'জ মোক কুৱেশ্যন সোধে where do the point 2, 3 lie, এই কোঅৰ্ডিনেটখিনি কোনটো কোৱাড্ৰেণ্টত থাকে, বা যদি মোক সোধে -4, 7 কোনটো কোৱাড্ৰেণ্টত থাকে, যদি মোক সোধে -9, -7 কোনটো কোৱাড্ৰেণ্টত লাই কৰে,
আৰু নাম্বাৰ 4 টো যদি মোক খুদে 6, -3 এটো কোনটো কোৱাড্ৰেন্টত লাই কৰে তেনেকুৱা যদি কোৱেশ্চন আহে তেলে তোমালোকে চোৱা এইটো ইয়াত প্ৰথমটো সদায় x ৰ ভ্যালু হয় আৰু দ্বিতীয়টো সদায় y ভ্যালু হয় ফাৰ্স্ট উইল বি দা ভ্যালু অফ x and the second will be the value of y ইয়াত x positive আছে y positive x and y both are positive then it will be in the first quadrant x is negative and y is positive x is negative y is positive then it will be in the second quadrant here both x and y are negative x and y negative will lie in the third quadrant and here x is positive and y is negative so it will be in the x is positive and y is negative so it will be in the fourth quadrant ইয়াৰ পৰা আমি আৰু কেইটামান কথা শিকিব লাগিব কেতিয়াবা x ৰ x ফাইন্ড দ্য ভ্যালু অফ x বা y নিদি পেলাই তোমালোক কৰিব x আৰু y x ক আমি এবসিসা বুলি কওঁ আৰু y ক আমি অৰ্ডিনেট বুলি কওঁ x ক আমি এবসিসা বুলি কওঁ আৰু y ক আমি ভ্যালু অফ x ৰ আমি ফাইন্ড দ্য এবসিসা বুলি যেটা কয় x ৰ ভ্যালু উলিয়াব লাগিব যেতিয়া মোক কয় এটা যেতিয়া মোক এই ইকুয়েশন এইটো ইয়াত উলিয়াব দিয়ে find the abscissa in the এটা পয়েন্ট ফর সাপোজ a 2,3 এটা মোক যদি কয় এই পয়েন্টত abscissa কি তেতিয়া মই 2 লিখম আৰু যদি মোক কয় এই পয়েন্টত কোঅৰ্ডিনেট কি তেতিয়া মই কম 3 find the abscissa of the point এটো যদি মই দি দিও ধৰা p find the abscissa of the point the abscissa of the point p will be what abscissa আমি কাক কওঁ x কওঁ so what is the value of x the value of x is -4 so in this case abscissa আমাৰ কি হ'ব abscissa আমাৰ হ'ব -4 আৰু অৰ্ডিনেট যদি আমাক খুদে তেনে অৰ্ডিনেটটো আমাৰ হৈ যাব 7 এইখিনি কথা ইয়াৰ পৰা শিকিব লগিয়া আছে নেক্সট মই কেইটামান কোৱেশ্চনত যাম কোৱেশ্চনটো আগতে ড্ৰ কৰি লওঁ okay next question to আমাক দিছে find the value of x and y if two ordered pair x, 3, x minus 3, 6 and 4, x plus y are equal আমাক দিয়া আছে x আৰু y ভ্যালু টো উলিয়াব লাগে আৰু আমাক দুটা পেয়াৰ দিয়া আছে সাপোজ এটো এটা পয়েন্টত x আৰু y ভ্যালু দিয়া আছে ইয়াতো x আৰু y ভ্যালু আমাক ইকুৱেল বুলি যেটো কৈছে মানে দিস পয়েন্ট ইয়াত x এটো আৰু ইয়াত x এটো ইয়াত y এটো আৰু ইয়াত y এটো আমাক কৈছে x আৰু y ভ্যালু টো উলিয়াই দিয়া আৰু সেনৰ কৰস্পন্ডিং ভ্যালু বিলাক ইকুৱেল যেটো আমাক ইকুৱেল বুলি কৈ দিছে যেটো গিভেন আমাক কি দিয়া আছে যেটো ইকুৱেল বুলি কৈ দিছে ইয়াৰ x ৰ ভ্যালু আৰু ইয়াৰ x ৰ ভ্যালু ইকুৱেল হ'ব সো মই ডাইৰেক্ট কৈ দিছো x - 3 ইকুৱেল কি হ'ব 4 হ'ব আৰু এফিনে কি হ'ব 6 ইকুৱেল টু x plus y corresponding value will be equal so ইয়াত আমাৰ কি হ'ব x - 3 যেটা ইকুৱেল ছিল ইটো সাইডে যাব তেতিয়া কি হ'ব 4 plus 3 so we have got the value of x equal to 4 plus 3 equal to 7 now putting the value of x in this equation what will happen या যদি x ৰ ভ্যালুটো পুট কৰি দিও 6 equal to what is the value of x the value of x is 7 plus y so what will happen 6 plus 7 যেটা ইকুয়েশন এখানে আহিব কি যাব -7 equal to y to 6 minus 7 equal to -1 equal to so therefore the value of y equal to -1 therefore আমাক যদি খুদে x ৰ ভ্যালু আৰু y ভ্যালু কি তেতিয়া what will be the value of x the value of x is 7 and the value of y equal to -1 next আমাক এটা কোৱেশ্চন দিছে in the given স্পষ্ট হোৱানে লাইটৰ কাৰণে বহৰ কাৰণে কেনে কোৱেশ্চনটো পঢ়ি দিছো in the given figure lm is a line parallel to y axis so lm এটা লাইন কাৰ লগত parallel y axis লগত parallel এই দুটা লাইন দিলা কিটা লগত কি হয় parallel হয় at a distance of 3 unit means the distance of the line lm is 3 unit 1 unit 2 unit 3 unit from the y axis পৰা কিমান দূৰত্বত আছে 3 unit আছে 1 unit 2 unit and 3 unit so what is our question what are the coordinate of the point p r and q আমাক p pointer coordinate r pointer coordinate আৰু q pointer coordinate খুদিছে তিনটাৰে coordinate খুদিছে means the value of x and y x আৰু y value আমাক খুদিছে so it is very clear যে what will be the value of x the value of x ৰ কিমান দূৰত্বত আছে এই লাইনটো first of all will go আমি x ৰ ভ্যালু যেতিয়া আমি সাম x axis সাম যেটো রাইট হ্যান্ড সাইডত গৈছে গতিকে ৰাইট হ্যান্ড সাইডত কিমান আছে 1 2 and 3 সো ইয়াৰ পইণ্টে হোক বা ইয়াৰ পইণ্টে হোক বা
ইয়াৰ পইণ্টে হোক বা ইয়াৰ পইণ্টে হোক বা ইয়াৰ পইণ্টে হোক যেটা x ইউনিটত গৈ আছে এফিনে কিমান ইউনিট গৈছে এটা ডিসটেন্স অফ 3 ইউনিট সো ইয়াৰ গুটেইখিনিৰে এফসিসা 3 এ হ'ব ইয়াৰো 3 হ'ব ইয়াৰো 3 হ'ব ইয়াৰো 3 হ'ব গতিকে আমাক p আর q জানেই নখুটে ইয়াত আমাৰ 3 এ হ'ব now we have to find the ordinate means the value of y so what is the value of y now they are asking the value of y for p for the point p so you have seen the value of x is this and what is the distance of this point p from the y axis so we have seen that the p what is the distance of point p from the x axis আমি যদি এনেকে মিলাই চাও তাহলে আমি দেখিছো যে q is a 2 unit গটিকে the distance of the point p from x axis is 2 unit for r you have seen that r point to neither x axis ta lie kori so value of y value karone ki upolo na jay in the positive direction to na jay negative direction to na jay so value of ordinate will be 0 y value 0 similarly jodi q value saw q to 1 unit tololo aise in the negative direction so it will be -1 and for l it will be ami jodi enke milai saw we have seen the 4 unit from the x axis so the value of y will be 4 or the ordinate is 4 and for m the ordinate will be what for m the ordinate will be -3 so p ক্ষেত্ৰত what is the ordinate to r ক্ষেত্ৰৰ ordinate কি হ'ব 0 and for q the ordinate will be -1 next question what is the difference between the abscissa of the point l and m এটা l point or abscissa কি হয় আৰু m point or abscissa কি হয় বিটাকে we have to subtract it difference means subtract so what is the l abscissa means the value of x here is x is 3 and for m it is what abscissa is also 3 so 3 minus 3 answer will be our 0 so our next question to is write the coordinates of the given points yet চাৰিটা point দিয়া আছে p q r and s so we have to find the coordinates of the given point that means we have to find the abscissa and the ordinate of the following point so first of all let us move to the point p so whenever ami eta pointer osole jetia jemi jam so what we have to do we have to first find the distance of the x distance of the point x so x point to y axis pa kiman durottot ase origin pa kiman durottot ase so ami ya dekhisu je a point p2 yar sidha sidhi jetia sam ami yak or coordinate to yak likhibo lagibo tomaleke dekhisa eneke x or value sabolor karone ami sidha sidhi x axis or side equivalent point ase 2 unit so x or value to hobo kiman 2 unit and what is the value of y karone ami y axis or sam jetu upor phene goi ase y axis ami jeta sam y axis logot milai sam আমি দেখিছো এটো 1 so the abscissa of the point p is 2 and the ordinate is 1 now moving to the point q what is the distance of this point from the y axis that will give us the value of x so আমি ইয়াৰ পৰা অৰিজিনৰ পৰা যেটা আমি এনেকে এইফিনে আহিম আমি দেখিম তাৰ কাৰণে আমি এনেকে মিলা পারপেন্ডিকুলারলি আমি চাম কোনটো পইণ্টত আছে সিধা সিধি -3 লগত মিলি আছে therefore the abscissa will be -3 similarly ami jeti y value sam ordinate jeta sam ami y axis logot milai sam 2 so it will be positive and ami agote janu yat duita x and y both are positive in here x is negative y is positive here both are negative and in this case x is positive and y is negative now moving to the point r for x or logot ami x or likhibole so for point x so it is neither moving in the right hand side nor it is moving in the left hand side so x or value q amar 0 and for y it is moving in the downward direction so the value of y will be negative how much point it is in the point -2 similarly for a point s or ক্ষেত্ৰত x or value কি হয় x or value positive গটিকে x or axis লগত আমি মিলাই চাম যে 3 আছে গটিকে the abscissa will be 3 and the ordinate আমি y axis লগত মিলাই চাম এনেকে it is -3 so if they ask us the coordinate of the point p q r and s then what we will write for p it is 2,1 for q it is -3,2 for r it is
0 comma minus 2, and for s it is 3 comma minus 3. So in this case, if they ask us the abscissa of the following point, the abscissa will abscissa to ki hoy or x or value abscissa ko hoy. Abscissa is 2, abscissa is minus 3, abscissa is 0, and abscissa is 3. And in case of the ordinate bili khude, the ordinate of the point P is 1, the ordinate of the point Q is 2, the ordinate of the point R is minus 2, and the ordinate of the point S is minus 3. Okay, let's move on to the next question. First question is find the point at which the two coordinate axes meet. আমি জানো দুটা কোঅৰ্ডিনেট এক্সিস যোনটো পইণ্টত মিট কৰে সেই পইণ্টটোক আমাক কি বুলি কোৱা হয় অৰিজিন বুলি কোৱা হয় আৰু সেই পইণ্টৰ এবসিসা অৰিজিনেট কি হ'ব আমি যদি এনেকৈ আঁকি লওঁ সৰুকৈ আঁকিছো আমি জানো হৰাইজন্টাল লাইন x x dash আৰু vertical line y y dash they meet at a point O, and this point is known as the ki bili koy amok point of origin bili koy. Eta amok question to ki find the point at which the at O point to question na yat point of O bili ko aru yat abscissa hok ba ordinate hok value of x hok ba value of y hok duitar value ki hoy 0 hoy ekhini point or neither it is moving in right hand side nor it is moving in the left hand side, neither is moving upward neither is moving downward, so here the value of x and y will be 0 0. Now come to the next question. On which axis do the following point 3, 0 and 0, 4 lie? Tena ক্ষেত্ৰটো আমি বনাই ল'ব লাগিব ডাইৰেক্ট লিখি দিব পাৰো কিন্তু বুজাটো খুবেই দৰকাৰ x o x dash y o y dash 3 point কৈছে x 3 1 2 3 1 2 3 4 1 2 3 4 1 2 3 1 2 positive এইটো খিনি আহিলে নেগেটিভ -1 -2 -3 ওপৰ গলে পজিটিভ 1 2 3 4 খিনি আহিলে -1 -2 -3. Now they are asking about the point 3, 0. It means x or value 3, y value 0. X or value 3, y value 0. So point 2 will go A2. Next, x or value 0, y value 4. X or value 0. Neither is moving left hand side nor it is moving neither is moving left hand side nor it is moving right hand side. Khali ami positive x to y to positive gotike upor jabo. Next point 2 aise A2. গটিকে the point 3, 0 কোন আছে এডাল কোন এক্সিসত আছে x এক্সিসত আছে আৰু the point 0, 4 ই কোন আছে y এক্সিসত আছে now we will go to the next question চাই লোৱা এবাৰ কোৱেশ্চনটো লিখি লোৱা বহিত টুকি ল'ব পাৰা এইটো The next question amar if the coordinate of 2 point P are P -2, 3 and Q -3, 5 then find abscissa of P minus abscissa of Q. যেতিয়া abscissa word আমি দেখা পাম যেতিয়া abscissa word আমি দেখা পাম এই মনতে আমাৰ ভাবিব মনলৈ আহিব লাগিব যে সেই abscissa মানে আমাক x ৰ ভ্যালু খুদিছে আৰু যিকোনো এটা পইণ্টৰ P যেতিয়া দিছে -2, 3 আৰু আমাক Q দিছে আমাক কি দিছে Q -3, 5 গতিকে ইয়াৰ abscissa টো কোনটো হ'ব এই দুটা এতিয়া আমাক বাই কোৱেশ্চন আমাক কি কৈছে abscissa of P মানে কি -2 মাইনাস আৰু abscissa of a -2 ইয়াৰ পৰা a -2 ইয়াৰ হয় আৰু abscissa of Q কি হয় -3 তেতিয়া কি হ'ব -2 - কি হৈ যাব +3 - plus a -3 - 2 so answer will be 1. It is very important question board already আহিছে NCERT exam already আহিছে board paper আহিছে এটো
ঠিক আছে এটা অকমান লাইভটো পঢ়িছে অসুবিধা হৈ আছে বাৰু একো নাই এটা মই কোৱেশ্চনটো পঢ়ি দিছো নেক্সট কোৱেশ্চন আছে ফাইন্ড দা পারপেন্ডিকুলার ডিসটেন্স অফ দা পয়েন্ট A 6,4 from the x axis x axis পৰা দূৰত্বটো আমাক খুদিছে of the point 6,4 গতিকে ফার্স্ট অফ অল আমি কি কৰিব লাগিব না কাকো কৰিব পাৰো আমি ড্ৰ নকৰাকো কৰিব পাৰো কিন্তু বুজাবলৈ হলে মই তোমালোকক ড্ৰ কৰি বুজাই দিছো x axis পৰা যেতিয়া দূৰত্বটো খুদিছে আমি তেতিয়া কি কৰিম একদম ইজি হয় কৰকো আকৌ x o x x y y o y dash 1 2 3 4 5 6 1 2 3 1 2 3 4 5 6 minus 1 minus 2 minus 3 1 2 3 4 5 1 2 3 4 5 1 2 3 suppose 3 দিছো এতিয়া এই পয়েন্টটো সোয়া পয়েন্টটো 6,4 সো x ৰ ভ্যালু 6 y ভ্যালু 4 সো পয়েন্টটো আমাৰ ইয়ালৈ আহিব দা পয়েন্ট a 6,4 টো আমাৰ ইয়াত আহিব কেনেকৈ কৰিলো ফার্স্ট অফ অল মই x ৰ ভ্যালু x পজিটিভ গতিকে পজিটিভত গলো দেন মই কত মুভ কৰিম y ফিনে মুভ কৰিম y পজিটিভ গতিকে 4 পয়েন্ট গলো মই পয়েন্ট এইটো পালো এটা কোৱেশ্চনটো হ'ল হোৱাট ইজ মাই কোৱেশ্চন সো হোৱাট ইজ দা ডিসটেন্স of this point from y axis what is the y axis is the leader y axis পৰা কিমান দূৰত্বত আছে y axis পৰা কিমান দূৰত্বত আছে 4 ইউনিট কিমান ইউনিট আনসাৰটো হ'ব 4 ইউনিট যেতিয়া মোৰ x ইউনিটৰ পৰা দূৰত্বটো খুদে তেতিয়া y ভ্যালু লিখিম আৰু যেতিয়া মোৰ y ইউনিটৰ পৰা এটো x ইউনিটৰ পৰা দূৰত্ব আৰু যদি মোক খুদিলা হয় what is the distance of this point from the y axis তেতিয়া মই x ৰ ভ্যালুটো লিখিলো হয় means 6 ইউনিট নেক্সট কোৱেশ্চন এই কোৱেশ্চনটো ড্ৰ নকৰাকৈ কৰিবলৈ চেষ্টা কৰো আমি জানো ফাৰ্স্ট কোৱাড্ৰেন্টত কি হয় x আৰু y দুইটা কি হয় x আৰু y দুইটা পজিটিভ হয় সেকেন্ড কোৱাড্ৰেন্টত আমি জানো সেকেন্ড কোৱাড্ৰেন্টত x আৰু y ভিতৰত x টো নেগেটিভ হয় y টো পজিটিভ হয় থাৰ্ড কোৱাড্ৰেন্টত x আৰু y দুইটা কি হয় দুইটা নেগেটিভ হয় দুইটা ভ্যালু নেগেটিভ হয় মানে ইয়াত x আৰু y দুইটা পজিটিভ ইয়াত x নেগেটিভ y পজিটিভ ইয়াত x ও নেগেটিভ y ও নেগেটিভ আৰু ফোর্থ যোনটো কোৱাড্ৰেন্ট হয় সেই কোৱাড্ৰেন্টত আমাৰ কি হয় x টো পজিটিভ কিন্তু y টো নেগেটিভ x টো পজিটিভ কিন্তু y টো নেগেটিভ এটা মোৰ কোৱেশ্চনটো হ'ল এই পয়েন্ট কেটা কোনটো কোৱাড্ৰেন্টত থাকে বা কোনটো এক্সিসত থাকে এটা তোমালোকে দেখিছা প্ৰথম পয়েন্ট আমাক দিছে -3,5 x ৰ ভ্যালু নেগেটিভ y ভ্যালু পজিটিভ x ৰ ভ্যালু নেগেটিভ y ভ্যালু পজিটিভ সো এই পয়েন্টটো ক'ত থাকিব সেকেন্ড কোৱাড্ৰেন্টত নেক্সট ভ্যালুটো মোক কি দিছে 4,-1 x is positive y is negative x is positive y is negative ক'ত থাকিব fourth কোৱাড্ৰেন্টত থাৰ্ড ভ্যালুটো মোক দিছে 2,0 যেটা কব x ৰ ভ্যালু 2 y ভ্যালু ওপৰত নাই যে তলটো নাই যে means it will lie in the x axis এটো NCERT এক্সামত আহা কোৱেশ্চন বোৰ্ডত আহা কোৱেশ্চন তাৰ পিছত 2,2 x is positive y is positive it will lie in the first quadrant and third is -3 -6 both are negative যেটা both negative for x is also negative y is also negative it will lie in the third quadrant গতিকে আজি ফার্স্ট পার্ট হিচাপে ইমানতে ৰাখিছো নেক্সট তো মই পার্ট 2 হিচাপে আজি তো পার্ট 1 হিচাপে কৰি দিলো আৰু বাকিখিনি পার্ট 2 নেক্সট ভিডিওটো মই এটো বুজাই দিম থ্যাংক ইউ ঘৰত থাকা ভালকৈ পঢ়া নিজৰ টাইম ইউটিলাইজ কৰা থ্যাংক ইউ stay at home learn from home